নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক সকলোৱে মোক সুধি থাকা যে ছাৰ ইমান দীঘল দীঘল কুৱেশ্যন আছে আমাৰ কিতাপত, কেনেকে মুখস্থ কৰিম। গতিকে তোমালোকে ইমান মোক কুৱেশ্যন কৰিছিলা, তাৰ কাৰণে মই আজি তোমালোকৰ কাৰণে এটা শ্বৰ্ট টিপছ লৈ আহিছোঁ। যিটো টিপছ তোমালোকে ফ'ল' কৰিলে তোমালোকে যিখিনি কথা পঢ়া তাৰ 100% তোমালোকৰ মনত থাকি যাব। গতিকে তোমালোকে কি কৰিবা, প্ৰথমে এটা টপিক ছিলেক্ট কৰি ল'বা। তোমালোকে কোনটো টপিকৰ ওপৰত আজি পঢ়িব বিচাৰিছা সেই টপিকটো ছিলেক্ট কৰি ল'বা। তাৰপৰা তুমি কি কৰিবা, তোমালোকৰ ঘৰত ভণ্টি ভাইটি আছে, যদিহে কোনো নাই তেন্তে তুমি নিজে আইনাখনৰ সন্মুখত থিয় হৈ ল'বা। লৈ পেলাই সেই টপিকটোৰ বিষয়ে তুমি যি জানা তাকে বুজাবলৈ আৰম্ভ কৰি দিয়া, বুজি পালা? যেতিয়া তুমি কাৰোবাক সেই টপিকটো বুজাবা তেতিয়া তোমাৰ ক'ত ক'ত খেলিমেলি লাগিছে তুমি সেইটো গম পাই যাবা। তুমি নিজেতো গম পাবা যে মোক ক'ত খেলিমেলি লাগিছে। যদিহে তুমি গম পাইছা যে মোক খেলিমেলি লাগিছে তেতিয়া টপিকটো তোমালোকে আকৌ এবাৰ পঢ়ি লোৱা, নিজে ভালকৈ পঢ়ি লোৱা, পঢ়ি পেলাই আকৌ বুজাবলৈ আৰম্ভ কৰ। যেতিয়া তুমি কাৰোবাক কথা আমি বুজাবলৈ আৰম্ভ কৰিম, যেতিয়া কিবা কথা এটা আমি লোকক বুজাম তেতিয়া আমাৰ ভালকৈ মনত থাকি যায়। গতিকে সেইটো এটা ভাল টিপছ। তোমালোকে যিমানে ডাঙৰ ডাঙৰ এছে হওক বা যিয়ে নহওক তোমালোকে এবাৰ ভালকৈ পঢ়ি ল'বা, পঢ়ি সেই এছেখনৰ বিষয়ে লোকক ক'বলৈ আৰম্ভ কৰি দিয়া। যেতিয়া তুমি লোকক ক'বলৈ আৰম্ভ কৰিবা তেতিয়া তোমালোকৰ পইণ্টবোৰ মনত থাকি যাব, গম পালা? গতিকে সেই শ্বৰ্ট টিপছটো ইউজ কৰি তোমালোকে পঢ়াখিনি, নিজৰ পঢ়াখিনি মনত ৰাখিব পাৰা। অকল পঢ়া বুলিয়ে নহয় বেলেগ কথা তোমালোকে মনত ৰাখিব পাৰিবা। গতিকে আৰু নেক্সট মই বিভিন্ন শ্বৰ্ট টিপছৰ ওপৰত ভিডিঅ' বনাম। গতিকে তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা আৰু ক্লাছ 9 আৰু 10ৰ ল'ৰা ছোৱালীখিনিয়ে মোৰ বেলেগ ভিডিঅ'খিনি চোৱা নাই যদি চাব পাৰিবা।